পচণ্ড গৰমে ধৰিছে আচলতে ৰাজ্য আৰু সেই সময়তে দেখিবলৈ পোৱা গৈছে বোকাখাটৰ যি গেলেকা পথাৰ আছে সেই গেলেকা পথাৰত আজি একৈছটা দিনে কিন্তু বিদ্যুৎ সেৱাৰ পৰা বঞ্চিত আছে গাঁওবাসী এক কথাত ক'বলৈ গ'লে গাঁওখনৰ প্ৰায় এশটা পৰিয়াল ইতিমধ্যে নিশা হ'লে আচলতে অন্ধকাৰ থকাৰ এটা পৰিৱেশ সৃষ্টি হৈছে কিয়নো বোকাখাটৰ যি বিদ্যুৎ বিভাগ আছে সেই বিদ্যুৎ বিভাগক আবেদন কৰাৰ পিছতো যিটো আচলতে একমাত্ৰ যি গাঁওখনৰ যি ট্ৰেঞ্চফৰ্মাৰ আছে সেই ট্ৰেন্সফৰ্মাৰটো বিকল হোৱাৰ পিছত আজি একৈছটা দিন উকলি যোৱাৰ পিছত বিদ্যুৎ বিভাগক যি তেওঁলোকে আবেদন কৰিছিল কিন্তু আবেদন কৰাৰ পিছতো আজিৰ তাৰিখত কিন্তু কোনো ধৰণৰ বিদ্যুৎ সেৱা যোগান ধৰিবলৈ সক্ষম নহ'ল বোকাহাটৰ বিদ্যুৎ বিভাগ আৰু ইতিমধ্যে যি গাঁৱৰ লোক আছে আচলতে ঘৰত থাকিব নোৱাৰে আপুনি মই হয়তো আজি এ চি ভিতৰত বা ফেনৰ ফেনৰ বঁটা লৈ বহি থাকিবলগীয়া হৈছে আৰু সেই ব্যক্তিসকল কিন্তু গাঁৱৰ যিসকলে ভিতৰুৱা গাঁওখনৰ যিখন লোক আছে সেই লোকসকল এতিয়া থাকিবলগীয়া হৈছে গছৰ তলত বিচনী লৈ হাতত থাকিবলগীয়া হৈছে আৰু নিশা হ'লেই আচলতে সন্ধিয়া হ'লেই তেওঁলোকে খোৱা বোৱা কৰি আৰু নিশাটো আচলতে অন্ধকাৰ কটাব লাগে আৰু এক কথাত ক'বলৈ গ'লে যিহেতু যিটো কাৰ্বি আলং আচলতে কাৰ্বি আলংৰ যিটো পাহাৰ আছে আৰু নিতৌ এই গাঁওখনে সঘন হাতীৰ যি আহ যাহ হয় সেই আহাত হাতীৰ যি উপদ্ৰৱ সেই উপদ্ৰৱৰ পৰা তেওঁলোক আচলতে সাৰি থাকিবৰ বাবে ঘৰৰ ভিতৰত সোমাই থাকিব লাগিছে প্ৰচণ্ড গৰমতো কিয়নো বিদ্যুৎ ইয়াত কোনো ধৰণৰ বিদ্যুৎ যোগান ইয়াত নাই মই স্থানীয় লোক আছে মই স্থানীয় লোকসকল এনেদৰে ওলাই আহিছে আজি গ গছৰ তললৈ তেওঁলোক আচলতে ঘৰত এটা থাকিব নোৱাৰা পৰিৱেশ আৰু যিসমূহ কণ কণ শিশু আৰু ছাত্ৰ ছাত্ৰী আছে সেই ছাত্ৰ ছাত্ৰীসকলেও কিন্তু যি পঢ়াৰ যি তেওঁলোকৰ যি নিতৌ যি পঢ়াৰ ব্যৱস্থা সেই পঢ়াৰ ব্যৱস্থাৰ পৰা তেওঁলোক বঞ্চিত হ'বলগীয়া হৈছে কিয়নো সন্ধিয়া হ'লেই তেওঁলোকৰ অন্ধকাৰত থাকিব লাগে স্থানীয় লোক আছে মই তেওঁলোকৰ পৰা জানিম কি ক'ব এই ক্ষেত্ৰত হয় আমি আজি উপস্থিত আছোঁ চিলভেটা আৰু গেলকা পথাৰ তাৰ মাজতে আমি উপস্থিত আছোঁ প্ৰায় এশ ঘৰ ইয়াত আছে ওচৰে পাঁজৰে আমি দেখিব পাইছোঁ জংঘল এটা হয় হাতীৰ উপদ্ৰৱ থাকে বিভিন্ন আৰু বাঘৰ পৰা ধৰি আৰু বিভিন্ন জন্তুৰ এটা উপদ্ৰৱ আছে ইয়াৰ উপৰিও ইয়াত বি ছাত্ৰ ছাত্ৰীৰ সংখ্যাটো আছে সেইসকলে স্কুল যায় কিন্তু ৰাতি তেওঁলোকে পঢ়িবৰ কোনো সুবিধা নাই আমি এ পি ডি চি এলৰ যি এছ ডি অ' বিভাগ আছে তাত যি বিভাগীয় কৰ্তৃপক্ষৰ বিষয়বীয়াসকল আছে তেওঁলোকৰ এটা আমাৰ প্ৰশ্ন আছে যে আপোনালোকে অকল এ চি কোঠাত বহি পেলাই আপোনালোকৰ এই চাইন কৰাৰ এটা অথৰিটি আছে নেকি বাকী আৰু বেলেগ ফিল্ডত কোনোবাই কাৰেণ্ট পাইছে নাই পোৱা ক'তবা ল'ৰা ছোৱালী পঢ়িব পাইছে নাই পোৱা এই গৰমখনত প্ৰায় একৈছ দিন ধৰি আজি এই মানুহখিনি ভুক্তভোগী তেওঁলোকে কোৱা মতে তেওঁলোকে আবেদন কৰিছিলে আজি মন্ত্ৰীগৰাকীৰ ওচৰত গ'ল মন্ত্ৰীগৰাকী তেওঁক ফৰৱৰ্ডিং কৰি পেলাই তৎক্ষণাত এই বস্তুটোৰ ওপৰত এটা পদক্ষেপ ল'ব কৈছিলে কিন্তু সেইখিনি হোৱা পিছতো তেওঁ কিন্তু নিজৰ গাদী এৰিব পৰা নাই তেওঁ নিজৰ আসন এৰিব পৰা নাই কাৰণ তেওঁ এ চিৰ তলত আছে তেওঁৰ ছিটটো গৰম নহয় কিন্তু আজি গৰম প্ৰচণ্ড গৰমত আজি কিন্তু শিশুসকলে ভুক্তভোগী আছে মানুহখিনি আজি একৈছ দিনৰ পৰা ভুক্তভোগী আমি আমাৰ এটাই প্ৰশ্ন তেওঁলোকে যে বহি থাকে কোঠালৰ ভিতৰত এই বন্ধ কোঠালত এ চি ৰুমত তেওঁলোকে কি কৰে আচল আমাৰ সেইটো অসম চাৰণী ছাত্ৰ সন্থাৰ তৰফৰ এটা প্ৰশ্ন হয় এ পি ডি চি এল বিভাগৰ যি এছ ডি অ' তেওঁৰ কি কাম হয় আচলতে আমি এতিয়া ছাৰ্ভে কৰি এটা বস্তু পাইছোঁ যে যাৰ যাৰ মিটাৰ নাই যাৰ যাৰ মিটাৰ বেয়া হৈছে তেওঁলোকৰ পৰা এটা ফিক্স এটা নিৰ্ধাৰিত কৰিছে ছশ বিছ টকা তেওঁলোকে এটা ফিক্স নিৰ্ধাৰিত কৰিছে য'ত নি কালিলৈকে তিনিশ টকা এটা তেওঁলোকে কৰি থৈছিলে এতিয়া ছশ টকা কোনোবা যেন নতুন এছ ডি অ' আহিছে তেওঁ ছশ বিছ টকা কৰি তেওঁলোকক ল'ব বিচাৰিছে আমি ফিল্ডত যিখিনি মানুহ কাম কৰে তেওঁলোকক প্ৰশংসা কৰোঁ তেওঁলোকে দিনে ৰাতিয়ে ৰ'দে বৰষুণে কিন্তু কষ্ট কৰি থাকে কিন্তু এই অফিচত যিসকল বহি থাকে তেওঁলোকে অকল চাইন কৰিব আৰু মূল্য বৃদ্ধি যিটো মানে বিলটোৰ যিটো এমাউণ্ট সেই এমাউণ্টটো পঢ়োৱাৰ এই লাভাত তেওঁলোকৰ একো কাম নাই আজি একৈছ দিনৰ পৰা ভুক্তভোগী এশ ঘৰ পৰিয়াল এশ ঘৰ পৰিয়াল কিন্তু আজি বঞ্চিত আছে এই বৰষুণ এই ৰ'দটোত আমি উশাহ ল'ব পৰা নাই ফেনৰ তলত থাকিও এ চিৰ ভিতৰত থাকিও আমি উশাহ ল'ব পৰা নাই কিন্তু এই মানুহখিনি একৈছ দিন ধৰি আজি কিন্তু বঞ্চিত হৈ আছে কাৰেণ্টৰ পৰা সেই ল'ৰা ছোৱালীখিনি ক'ত পঢ়িব গৈ আছে এতিয়া উপায় নাপায় সিহঁতি এতিয়া ছাঁহৰ তলত ইয়াত জন্তুৰ এটা উপদ্ৰৱ আছে এতিয়া মানুহ কেনেকৈ থাকিব এইখিনি চিন্তা কৰাৰ প্ৰয়োজনীয় আছে জিলা প্ৰশাসনৰ জিলা প্ৰশাসন তথা মহকুমা প্ৰশাসন বোকাৰ মহকুমা প্ৰশাসনক আমি অনুৰোধ জনাইছোঁ আৰু সকীয়নি প্ৰদান কৰিছোঁ যে আপোনালোকৰ যি এই অফিচৰ ভিতৰত বহি পেলাই যি কাৰ্য আপোনালোকে চলাই থাকে এই বন্ধ কোঠাৰ পৰা ওলোৱাৰ এতিয়া সময় হৈ গ'ল কিন্তু এতিয়া পঁয়সত্তৰ বছৰ এতিয়া অমৃতকাল চলি আছে সেই সুদিনা সিদিনা আমি আঠসত্তৰ সংখ্যক স্বাধীনতা দিৱস আমি পালন কৰিলোঁ কিন্তু স্বাধীনতাৰ মূল অৰ্থ এইটোৱে নেকি যে একৈছ দিন ধৰি কাৰেণ্টৰ পৰা বিৰত থাকিব মানুহ আজি শিশুসকলে পঢ়িবৰ সুবিধা নাপাব এই জন্তুৰ মাজত থাকিব এইটোৱে নেকি আমাৰ স্বাধীন আমাক স্বাধীন যদি দিব বিচাৰিছিল সম্পূৰ্ণ কাৰেণ্ট দিয়াৰ ব্যৱস্থা কৰক আজি এই গৰমটোত আপোনালোকে গৰম দি এক ঘণ্টা বাহিৰত ৰৈ দেখাই দিয়ক তাৰপিছত আমি ক'ম আপোনালোকে যে অফিচাৰ হয় আজি দৰমাহটো লৈ পেলাই বহি থাকিলে নহ'ব আপোনালোকে ফিল্ডত ঘূৰক ক'ত ক'ত কাৰেণ্ট পাইছে ক'ত কাৰেণ্টৰ ব্যৱস্থা কৰিব লাগে সেইখিনি ঘূৰক আৰু এই ছশ বিছ টকা আপুনি যি নিৰ্ধাৰিত কৰিছে এইটোত কিন্তু বিচাৰ এটা হ'ব লাগে আমি মহকুমা প্ৰশাসনক অনুৰোধ জনাইছোঁ যে এইটোত বিচাৰ হ'ব লাগে এটা সাধাৰণ মানুহৰ পৰা আপুনি ছশ বিছ টকা লোৱাৰ ক'ত অধিকাৰ পালে ক'ত আপোনালোকে চাৰ্কুলাৰ পাইছে গভমেণ্ট চাৰ্কুলাৰ য'ত আপোনালোকে বি ছশ বিছ টকা আপোনালোকে নিৰ্ধাৰিত কৰিব আমাক সেইখিনি স্পষ্টীকৰণৰ পৰা আমি যেনেকৈ সাহস কৰিছোঁ সতাহক আপোনালোকৰ মিডিয়াৰ যোগেদি আপোনালোকৰ কথা পাতিছোঁ আপুনিও ফাদিল কৰক আপোনালোকে যে ক'ৰ ক'ৰ পৰা চাৰ্কুলাৰ পাইছে আৰু আপুনি সেই বন্ধ কোঠালত বৈ পেলাই কেনেকৈ আপোনালোকে সিদ্ধান্ত লয় সেইখিনি আমাক ফাদিল কৰক মিডিয়াৰ যোগেদি হয় নিশ্চয়কৈ আচলতে যিগৰাকী বোকাহঁতৰ স্থানীয় বিধায়ক মন্ত্ৰীক আচলতে আবেদন কৰিছিল স্থানীয় যিসকল যুৱক আছিল গাঁওবাসীয়ে আবেদন কৰিছিল আবেদন কৰাৰ পিছত তেওঁলোকে যি এ পি ডি চিলৰ মুখ্য কাৰ্যালয় বোকাখাত তালৈ গৈছিল আৰু তাৰ পৰা কিন্তু এতিয়ালৈকে কোনো ধৰণৰ সুফল পোৱা নাই একৈছটা দিন হ'ল মই এজন গাঁৱৰ যুৱক আছে কি ক'ব আপোনালোকৰ যিটো এটা খুব ভিতৰুৱা অঞ্চল আৰু আজি একৈছটা দিন আপোনালোকৰ ইয়াত কোনো ধৰণৰ কাৰেণ্টৰ ব্যৱস্থা নাই যিসমূহ ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ পঢ়াৰ সুবিধা হৈছে নিশা হ'লে আপোনালোকে অন্ধকাৰ থাকিব লাগে কেনেধৰণৰ আপোনালোকে জীৱন মানে ৰাতি কটাবলগীয়া হৈছে কি ক'ব হয় আজি একেবাৰে ক'বলৈ গ'লে একদম দুৰ্ভাগ্যজনক কথা যে আজি একৈছটা দিন আমাৰ ধৰি কাৰেণ্টৰ পৰা বঞ্চিত হৈ আছোঁ আজিৰ তাৰিখত গ'লে আজি ডিজিটেল দিনীয়া হৈ দুনীয়া হৈ গ'ল কিন্তু ক'বলৈ গ'লে আজি মোবাইলটোৱে চাৰ্জ নাথাকে আমি যদি কাৰোবাৰ ঘৰ যাওঁ চাৰ্জ কৰিবলৈ তেহেঁতেও বেয়া পায় সদায় সদায় লগাবলৈ কিন্তু এইটো চৰকাৰক আমি বিনন্দ্ৰতে অনুৰোধ জনাইছিলোঁ আবেদন দিনা যদিও জনাইছিলোঁ তথাপি সিহঁতি মানে আমাৰ কথাটো একো গুৰুত্ব দিয়া নাই ইয়াত যে তাত যে কৈ থাকে আমাৰ বিভাগীয় কৰ্তৃপক্ষসকলে ইয়াৰ বাবে মানে বিনন্দ্ৰতে ন্যায় হ'ব লাগে আৰু আমাৰ কাৰেণ্টটো দিয়া উচিত আছে কাৰণ আজিৰ তাৰিখত স্কুলীয়া স্কুল খোলাই গ'ল এতিয়া স্কুল ষ্টুডেণ্টৰ পঢ়িবলৈ অসুবিধা হৈছে তাৰ কাৰণে গৰম এইফালে হাতীৰ জেগা এইফালে পাহাৰ লাগি আছে আমি বিনোদনতে কৰ্তৃপক্ষক জনাই আছোঁ তথাপি আমাৰ কথাটো কোনো গুৰুত্ব দিয়া নাই সেইটোৱে আমাৰ দুৰ্ভাগ্যজনক কথা যাতে ইয়াৰ কাৰণে আমি দাবী জনাইছোঁ যাতে সোনকালে আমাৰ কাৰেণ্টটো প্ৰদান কৰে মই ইমানটো ক'লোঁ নিশ্চয়কৈ আচলতে অতি শীঘ্ৰে আচলতে এই অঞ্চলটোক আচলতে ভিতৰুৱা যি অঞ্চল সেই অঞ্চলটো এতিয়া ৰাইজে আচলতে নিশা হ'লে অন্ধকাৰ কটাবলগীয়া হৈছে আৰু মোৰ লগত স্থানীয় মহিলা আছে মই মহিলাসকলৰ পৰা জানিম কি ক'ব বাইদেউ আজি লাইন কিমান দিন হ'ল ইয়াত নাই লাইন কিমান দিন হ'ল মানে মাহদিনেই পুৰিবলৈ হ'ল এতিয়াৰ পৰা আমি একোৱেই পোৱা নাই ইমান গৈ আছে আমাৰ গাঁৱৰ ল'ৰাকেইটা যে ক'বলৈ গৈছে তেতিয়া সিহঁতি গাইজয়ে কৰা নাই কেলৈ কৰা নাই আমি ইমান কষ্ট কৰি আহিছোঁ বাগানৰ পৰা এতিয়া ইমান ৰ'দত কাম কৰি আহি যদি ঠাণ্ডা নাপাওঁ তেতিয়া আমি কেনেকুৱা থাকিম বাহিৰতে হৈ থাকোঁ হাতী ওলাই বাঘ ওলাই কিবা কিবি বহুত লিখীয়া বস্তু ওলায় ৰাতি হ'লে কি কেনেকুৱা ভাত বনাম ভাত বনাবলৈ উপায়েই নাই জুই জ্বলাই জ্বলাই যেনে তেনে ভাতটো বনাওঁ পকা সোমাই যায় কিবা সোমাই যায় সেইটোকো খাই দিওঁ আমি উপায় নাই নহয় আৰু এইফালে পানীৰো প্ৰব্লেম আমাৰ আমাৰ ইয়াত পানীয়ে নাই এই বালিজানৰ পৰা উজ্বল ধৰা পানীটো আহে কেতিয়াবা ভালকৈ দিয়ে কেতিয়াবা নিদিয়ে তিনি টাইম পানী দিব লাগে এ টাইমেই পানী দিব এনেকুৱা কৰিলে আমি কেনেকুৱা চলিম লাইনটোতো নায়েই আৰু এইফালে আমাৰ পানীকেৰেও বহুত অ অসুবিধা আমাৰ গাঁওটোত সেইকেইটা দিব লাগে নহয় এতিয়া লাইন নাই কিমান কষ্ট পাই আছোঁ আমি হয় নিশ্চয়কৈ আচলতে বহুখিনি সমস্যা এই অঞ্চলটোত আছে আৰু ইতিমধ্যে যি বিদ্যুৎ বিভাগৰ যি আচলতে চূড়ান্ত এই গাফিলতি বুলি ক'ব লাগিব কাৰণ কিয়নো একৈছটা দিন পাৰ হোৱাৰ পিছতো যি বোকাখাটৰ বিদ্যুৎ সংমণ্ডল আছে সেই বিদ্যুৎ সংমণ্ডলে কিন্তু কোনো ধৰণৰ গুৰুত্ব প্ৰদান নাই কৰা এই যি ভিতৰুৱা অঞ্চল গেলাকা বালিজানৰ এই অঞ্চলত আৰু অতি শীঘ্ৰে যাতে বিদ্যুৎ যোগান ধৰিবলৈ বাবে স্থানীয় ৰাইজে দাবী জনাইছে